বিশ্ব মহিলা বক্সিং চ্যাম্পিয়নশ্বিপৰ সেমিফাইনেলত কঠিন যুঁজ দি ঠমকিল অসম কন্যা যমুনা বৰুৱাৰ। ৰাছিয়াত অনুষ্ঠিত প্ৰতিযোগিতাৰ সেমিফাইনেলত চাইনিজ টাইপেৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে পৰাস্ত যমুনা, আৰু এই মুহূৰ্তত আন এখন ইতিমধ্যে কোৱাৰ্টাৰ ফাইনেলত জাৰ্মানীৰ প্ৰতিদ্বন্দ্বীক হৰুৱাই ছেমিফাইনেলত প্ৰৱেশ কৰিছিল বক্সাৰ যমুনা বৰুৱাই। অন্যহাতে বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত পৰাস্ত হোৱা স্বত্তেও ব্ৰঞ্জৰ পদক লাভ কৰা প্ৰথমগৰাকী মহিলা বক্সাৰ হিচাপে পৰিগণিত হৈছে যমুনা বড়ো। অন্যহাতে আনগৰাকী অসমীয়া বক্সাৰ লাভলীনা বৰুৱাই ছেমিফাইনেলত ইতিমধ্যে প্ৰৱেশ কৰিছে, বৰ্তমান এই খেল চলি আছে। আমি পুনৰ কৈছোঁ যে আনগৰাকী অসমীয়া বক্সাৰ লাভলীনা বৰগোহাঁই ইতিমধ্যে যিহেতু ছেমিফাইনেলত প্ৰৱেশ কৰিছে, তেওঁ ইতিমধ্যে পদক নিশ্চিত কৰিছে। কিন্তু বৰ্তমান ছেমিফাইনেলত প্ৰৱেশ কৰাৰ পিছত বৰ্তমান খেল চলি আছে, মাত্ৰ কেইটামান মুহূৰ্তৰ উৎকণ্ঠা অপেক্ষা আমি জনাইছোঁ যে অসমীয়া বক্স আনগৰাকী অসমীয়া বক্সাৰ লাভলীনা বৰগোহাঁই ছেমিফাইনেলত প্ৰৱেশ কৰিছে আৰু ইতিমধ্যে সেই খেল চলি আছে আমি জনাইছোঁ। কেইটামান মুহূৰ্তৰ অপেক্ষা, কেইটামান ক্ষণৰ অপেক্ষা বৰ্তমান খেল চলি আছে আৰু এই মুহূৰ্তত লাভলীনা বৰগোহাঁই বাসগৃহত উপস্থিত আছে আমাৰ সাংবাদিক মাহমুদ আলী। আমি বৰ্তমান বাসগৃহৰ পৰিৱেশ জানিব বিচাৰিম, তেওঁলোকৰ পৰিয়ালৰ লোকৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম। মাহমুদৰ ওচৰলৈ গৈছোঁ। মাহমুদ, হয় হয়, নিশ্চয়কৈ মই এতিয়া উপস্থিত আছোঁ যি মহিলা বক্সাৰ খেলুৱৈ লাভলীনা বৰগোহাঁইৰ ঘৰত মই উপস্থিত আছোঁ আৰু ইতিমধ্যে এই খেল তেওঁলোকে মোবাইলতো সকলোৱে এই খেল তেওঁলোকে চাই আছে আৰু ইতিমধ্যে আমাৰ হাতত এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি জনাইছোঁ যে ইতিমধ্যে ছেমিফাইনেলত থমকি ৰ'বলগীয়া হ'ল লাভলীনা বৰগোহাঁই। আমি জনাইছোঁ অসমীয়া বক্সাৰ লাভলীনা বৰগোহাঁই ইতিমধ্যে যিটো ছেমিফাইনেলত প্ৰৱেশ কৰিছিল, ব্ৰেকিং নিউজ জনাইছোঁ যে লাভলীনা বৰগোহাঁই ইতিমধ্যে থমকি ৰ'বলগীয়া হৈছে ছেমিফাইনেলত। ছেমিফাইনেলত কঠিন যুঁজ দি থমকিল অসম কন্যা লাভলীনা বৰগোহাঁই। ৰাছিয়াত অনুষ্ঠিত প্ৰতিযোগিতাৰ ছেমিফাইনেলত ৰাছিয়াৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে পৰাস্ত হৈছে লাভলীনা। অৱশ্যে ছেমিফাইনেলত প্ৰৱেশ কৰি ইতিমধ্যে ব্ৰঞ্জৰ পদক নিশ্চিত কৰিছে লাভলীনাই। উল্লেখযোগ্য যে কোৱাৰ্টাৰ ফাইনেলত পোলেণ্ডৰ প্ৰতিদ্বন্দ্বী ঘৰুৱাই ছেমিফাইনেলত প্ৰৱেশ কৰিছিল বক্সাৰ লাভলীনাই। বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত পৰাস্ত হোৱা স্বত্তেও কিন্তু ব্ৰঞ্জৰ পদক লাভ কৰা প্ৰথম দুগৰাকী মহিলা বক্সাৰ হিচাপে পৰিগণিত হৈছে যমুনা বড়ো আৰু লাভলীনা বৰগোহাঁই। আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ লাভলীনা বৰগোহাঁই বাসগৃহৰ পৰা আমাৰ সৈতে আছে মাহমুদ আলী। মাহমুদ, আপোনাৰ ওচৰলৈ আহিছোঁ। কঠিন যুঁজ দি অৱশেষত পৰাস্ত হৈছে লাভলীনা, কিন্তু হ'লেও পদক লাভ কৰিছে, পদক আহিছে। হয় হয়, নিশ্চয়কৈ এই লাভলীনা বৰগোহাঁইৰ ঘৰত তেওঁৰ এই খেল উপভোগ কৰিবৰ কাৰণে ওচৰৰ লোক আহিছে, শুভাকাংক্ষীও আহিছে, পৰিয়াল লোক সকলোৱে ইতিমধ্যে মোবাইলত এই খেল তেওঁলোকে উপভোগ কৰিছে আৰু শেহতীয়াকৈ যদিও লাভলীনা বৰগোহাঁই সুন্দৰভাৱে খেল প্ৰদৰ্শন কৰি তেওঁ অৱশেষত থমকি ৰ'ব লগা হ'ল। কিন্তু এটা কথা নিশ্চিত যে তেওঁ এটি পদক লাভ কৰিব, ব্ৰঞ্জৰ পদক হ'লে লাভ কৰিব। কিন্তু সকলোৰে আশা আছিল যে লাভলীনা বৰগোহাঁই তেওঁ ছেমিফাইনেলৰ পৰা তেওঁ ফাইনেলত প্ৰৱেশ কৰিব আৰু ইয়াৰ পিছত তেওঁ সোণৰ পদক অৰ্জন কৰিব। কিন্তু বহু উৎকণ্ঠাৰে, বহু আশাৰে সকলোৱে এই খেল উপভোগ কৰিছিল। কিন্তু শেহতীয়াভাৱে দেখা গ'ল যে তেওঁ প্ৰতিপক্ষৰ হাতত তেওঁ ধাৰাসী হ'ল। কিন্তু হ'লেও তেখেতে খেলুৱৈগৰাকীয়ে এটি পদক লাভ কৰিব। গতিকে ইয়াত শুভাকাংক্ষী সকলো আছে, সকলো আহি এই লাভলীনা ঘৰত উপস্থিত হৈ তেওঁলোকে একেলগে খেল উপভোগ কৰিছে আৰু ইতিমধ্যে আমি পিতৃ মাতৃ তেওঁলোক ভিতৰত আছে, তেওঁলোকে কেমেৰাৰ সন্মুখত আহিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই। হ'লেও শুভাকাংক্ষী আছে, আমি তেওঁলোকৰ পৰা জনাৰ চেষ্টা কৰিম। কওকচোন কি ক'ব, কিমান আশা কৰিছে আৰু খেলটো আপোনালোকে মোবাইলতো চালে কি ক'ব? খেলততো জয় পৰাজয় আছেই আৰু, আমি এটা বহুত আশা কৰিছিলোঁ, কিবা এটা হয়তো ভাগ্যৰ দুৰ্ভাগ্য বুলিয়ে ক'ব লাগিব। তথাপিও আমি তেখেতৰ সদায় আশীৰ্বাদ আছে তেওঁৰ ওপৰত আৰু যিহেতু অলিম্পিক খেলা আহি আছে, অলিম্পিক খেলালে তেওঁ ভালকৈ প্ৰিপেয়াৰ হ'ব পাৰিব আৰু নিশ্চয় এইখিনি আজি যিটো খেল হৈছে, বিশ্বজয়ৰ যিটো খেল হৈছে, এইখিনি আচলতে তেওঁ হাৰিছে যদিও হৰা নাই, তাৰমানে তেওঁ অভিজ্ঞতা বুটলিছে, এই অভিজ্ঞতাই অলিম্পিকলৈ তেওঁক অতি সাহস দিব আৰু অনুপ্ৰেৰণা দিব। নিশ্চয়কৈ শুভাকাংক্ষীসকলে বা আত্মীয়সকলে এই কথাটো তেওঁলোকে আশা কৰিছে। কিন্তু ইয়াৰ পৰা গুৰুত্বপূৰ্ণ কথাটো হ'ল যে খেলুৱৈগৰাকী ইয়াৰ পৰা ৰাছিয়ালৈ যোৱাৰ পিছত তেওঁ কিছু অসুস্থ হৈ গৈছিল, তেওঁ বতৰৰ পৰিৱৰ্তনৰ কাৰণে কিছু অসুস্থতাত ভুগিছিল, ইয়াৰ কাৰণেও হয়তো তেওঁ এনেধৰণৰ থমকি ৰ'ব লগা হ'ল। আৰু তেওঁৰ আত্মীয় আছে, আমি তেওঁৰ পৰা জনাৰ চেষ্টা কৰিম। কি ক'ব, আজি আপোনালোকে মোবাইলত খেল চালে? দুখেই লাগিছে, দুখ লাগিলেও খেলত হৰা জিকা আছে, হৰা জিকা হ'লেও ভৱিষ্যত অলিম্পিকত খেলত অলিম্পিকৰ পৰা জয় হ'ব বুলি আমি আশা কৰোঁ। হয় হয়, সকলোৱে আশা কৰিছে যে লাভলীনাই পৰৱৰ্তী যিসমূহ প্ৰতিযোগিতা হ'ব এই প্ৰতিযোগিতাসমূহত তেওঁ ভাল ফল দেখুৱাব। গতিকে এতিয়াও কোনো মাহমুদ আলী আপোনালৈ ধন্যবাদ থাকিল।